এই স্থানটো হৈছে শিলাপথাৰ মেম্বাৰশ্বিপ গাঁও। মই আহিছোঁ মেম্বাৰশ্বিপ গাঁৱলৈ। আজি আমাৰ ইয়াত দলে ফেমিলিৰ ডাঙৰ এটা সকাম আছে। সকাম মানে মোৰ খুৰা কিছুদিন আগতে ঢুকাল। খুৰাৰ আজি শ্ৰাদ্ধ, মিচিঙত উৰমাপিন বুলি কোৱা হয়। এই উৰমাপিন উপলক্ষে আমাৰ আপোন পৰিয়াল য'ত যোনে আছে সকলোৱে আজি ইয়ালৈ আহিছেগৈ। ময়ো আহিছোঁগৈ গুৱাহাটীৰ পৰা। এতিয়া আমি সোমাই যাম ভিতৰলৈ। ভিতৰত আমাৰ কাৰ্যসূচী চলি আছে। আহক তেতিয়াহ'লে ভিতৰলৈ। কি হৈ আছে আপোনালোকক দেখাম। এই আমাৰ সকলো আপোন পৰিয়াল সকলোৱে একেলগে লগ খাই আছে। এয়া পেহী, এফালেও পেহী, আৰু মানে সকলোৱে মানে সকলোকে আজি লগ পাইছোগে। বিৰাট ভাল লাগিছে। এফালেও এয়া ভাইটি বিশ্বজিৎ, মানে এইখন ঘৰৰ ডাঙৰ ল'ৰা। কৰ্মসূত্ৰে ক'ত থাকা বুলি জিৰ' জিৰ'ত থাকে। তাৰ পৰা আহিছেগে দুদিনমান চাবই চুটি লৈছে। এয়া ডাঙৰ ককাইদেউ, আপোনালোকে আগতে দেখিছে ককাইদেউ আহিছে ইয়াত। তাৰপিছত এয়া আমাৰ ভিনদেউ, সবতছে ডাঙৰ ভিনদেউৱে হয় আমাৰ দলে জীয়ৰীৰ ভিতৰত। তাৰপিছত এয়া আৰু এজন ককাইদেউ মোৰ হেৰিৰ পৰা আহিছে, জামজিং তেলাম জোনাই চাইডে আছে। আৰু এই ভিনদেউ লখিমপুৰৰ পৰা আহিছে, ককাইদেউটো শদিয়াৰ পৰা আহিছে। সবেই এনেকুৱা কাৰ্যবিলাকতে সবেই লগ পোৱা যায়। আজি তেনেকৈ সকলোকে লগ পালোঁ। খুৰা হয় আৰু মোৰ ছেলেক কলেজৰ তেখেত এজন প্ৰিন্সিপাল হয়। বাবে আপুনি তাতে থাকে ন? আজি যোৰহাটৰ পৰা ৰাতিপুৱা আহিলো। মোৰ দাদা এজন বিলাস দলে, তেখেত ইহগামী হোৱাৰ কাৰণে তেখেতৰ উৰমাপিনত মই অংশগ্ৰহণ কৰিলোঁ। আৰু আমাৰ মৰমৰ ভতিজী আৰু ভানু লগাই খুব ভাল লাগিছে। দুখৰ মাজতো আনন্দ হয়, মোৰ বহুত ভাল লাগিছে। এনে ফেচবুকত মই লগ পাই থাকোঁ, দেখি থাকোঁ, কিন্তু এনেকৈ মুখামুখি হোৱা নাই। আজি মুখামুখি হৈ ৰেডিঅ'ত
ভন্টির ছোৱালী লৰা ইফালে যুঁৱলী এই যা হয় তাৰপিছত এই ল'ৰা ছোৱালী আমি সকলোৱে ইয়ালৈ আহিছোঁ এয়া খুড়িটো এইখন ঘৰৰে হয় ডাঙৰ সবচে ডাঙৰ আৰু আৰু এয়া খুড়া খুড়া ইয়াতে আছেগৈ নেকি এইকেইদিন ন খুড়া অঁ আপোনালোকে এইটো কৰিব লাগিব মাজতো কাকুমাক তোলা নাই এয়া মোৰ আপোন পৰিয়াল আছে এয়া ভাইটি যোগেশ ভাইটি এই তাৰপিছত এয়া ইংনে ইংনে যোগেশৰ মিছেছ মোৰ ল'ৰা অ আপোনাৰ ল'ৰা ন আচ্ছা আচ্ছা ৰঞ্জিত এয়া ভেনী ভণ্টি এইটো গুৱাহাটীৰ পৰাই আহিছেগৈ ইয়াতে কেইদিনমান হ'ল চাগে অহা আৰু ভাইটিৰ মানে ক'বলৈ লাজ লগা হৈছে তোমাক যে বহুত দিন দেখা নাই মই ধৰিব পৰা নাছিলোঁ ল'ৰাও বহুত ডাঙৰ হৈ গ'ল কোন ক্লাছ কোন ক্লাছ টুৱেলভ পালেগৈ ন অঁ অঁ আচ্ছা আৰু এওঁলোককো বহুত দিন লগ পোৱা নাই মইতো ধৰিব পৰা নাছিলোঁ অলপ আগতে তাৰপিছতহে চিনি পাইছোঁ এতিয়া তোমাৰ পষ্টিং ক'ত গুৱাহাটীতে তাতে থাকা চবে একেলগে থাকোঁ ওচৰ দেখা দেখি নাই গুৱাহাটীতে থাকোঁ মই ঠিক আছে বহুত দিনৰ মূৰত লগ পাই ভাল লাগিল লাগে
এয়া মেম্বারশিপ গাঁরে মোর ফ্যান এলকে সবে মোর চ্যানেল চাই। আচ্ছা আপনার পরিচয় দিবসু নাম তো কামান বুয়ারি হয় না? আপনি অনিমা দলে এই কি কি বুয়ারি কলে আপনি দলে বুয়ারি হয় মিনাক্ষী পেগু পেগু বুয়ারি নে পেগু জিয়রি? আচ্ছা আর আপনি? আচ্ছা আচ্ছা ইয়াতেই ন সকলরে নয় জানো? বহুত ভাল লাগিল আপনাদের মোর চ্যানেল চাই বলে কোয়ার কারণে এফালে রাইজে পাওতেহে পিছত আকো লগে নাপাম ন। এয়া খুড়ি যিজন খুড়ার এয়া হেৰি কৰি আছো কাজ কৰি আছো এইজন খুড়ার খুড়ি এয়া আৰু এয়া বানাৰসী বাইদেউ বাপ ৰে বাপ। মই ভৱনতো ভবা নাই শুনি আপোনাক লগ পাম বুলি আমাৰ হোষ্টেল লাইফতে লগ পোৱা বাইদেউ আজি বাপৰে বহুত দিনৰ মূৰত দেখা পাইছোঁ। মই মাজে মাজে খবৰ সোধো আপোনাৰ বেলেগক কাৰোবাক আপুনি টিচাৰ কৰি আছে নেকি শুনিছোঁ মই ধেমাজি ধেমাজি আচ্ছা আচ্ছা ভাল লাগিল আহিছে যে ভাগ্যক্ৰমে লগ পালোঁ আজি গোটেই ৰাইজ বহুত মানুহ আহিছে বাহিৰত বহাই বহি আছে ভিতৰত বহাই বহি খাই আছে ইয়াত আপোনালোকে দেখা পাইছে। মোৰ সৰুকালৰ বান্ধৱী দেই ক্লাছমেট আছিলে তাই বীণা তাইও আহিছে আজি বিৰাট ভালেই মইতো ভবাই নাছিলোঁ আহিব বুলি আহিছে যে অলপমান হ'লেও লগ পালোঁ। অঁ তলিম তলিম আচ্ছা অ'কে আচ্ছা এয়া আমাৰ বৌ কিন্তু বৌৰ কি বা হয় এতিয়া মই এইটোহে জানিব পৰা নাই বান্ধৱী হয় আচ্ছা অ আচ্ছা একেলগে কলেজত পঢ়া বা আৰু ক্লাছমেট ওলাই গ'ল ন বহুত দিনৰ মূৰত লগ পাইছে ন পিছে মোতকৈ বেছি ভাল লাগেনে এতিয়া জেলা চাব নহয় মোৰ বেছি বুঢ়ী হৈছো সবকে সমানে ভাল পায় না আৰু বে ইয়াৰে হা জঙাই নেকি অ কি নাম অ বিপ্লৱ বিপ্লৱ আচ্ছা আচ্ছা আৰু ইফালে দুগৰাকী আছে ন বাবাই মাৰি পাব এইটো বাবাই দেই খুড়া খুড়ায় পুরা বিজি হয়ে আছে কাঙ্কান বাবাই পুরা বিজি হয়ে আছে আরে কাইয়ে বহুদিনের মূরত দেখা পাল ভালে আছে আচ্ছা আচ্ছা বহুদিন দেখাই না আইডো কাইয়ে সব বলো সুর রকম বলো নকিজনে নে শিলাপথা বেছিভাগ পেগুৱে হয় কাইয়ে দলে সোমাই ভাল লাগিল আপোনালোকক সকলোকে লগ পাই পেলাই এই গ্ৰুপটো হৈছে দলে ফেমিলিৰ জি জোৱাই গ্ৰুপ। ইয়াত জি জোৱাই বুলি ক'লে এইখন ঘৰৰে জি জোৱাইৰ কথা বুজোৱা নাই, ইয়াত ফেমিলিটোৰ বা আপোন পৰিয়ালৰ যিমান জি জোৱাই আছে ইয়াত পেহীৰ পৰা আৰম্ভ কৰি ভতিজী ছোৱালীলৈকে বাইদেউ ভণ্টি আমি সকলোৱে পৰোঁ। এয়া ঠিক তেনেকৈ এক জেগাৰে নহয়, আমি সকলোৱে বিভিন্ন জেগাৰ পৰা গোট খাইছোঁহি আজি। হয়তো ইয়াত আছে জোনাই, চিলাপথাৰ, ধেমাজি, গোগামুখ, ঢকুৱাখানা, মাজুলী আৰু গুৱাহাটী,
গুৱাহাটী ফালৰ পৰা ময়ো পৰোঁ। আমি সকলোৱে ইয়াত গোট খাইছোঁহি আজি এই হেৰিটোৰ কাৰণে। আৰু ৰাইজে ইয়াৰ ফালৰ পৰাতো আমাক খোৱালেই, কিন্তু এটা আমাৰ পৰম্পৰা নিয়ম আছে যে যিজুৱাইসকলক ঘৰৰ ফালৰ পৰা সাধাৰণ কিবা এটা হ'লেও একেলগে কিবা এটা খোৱাৰ এটা নিয়ম আছে। গতিকে কোনোবাই পেট ভৰি আছে যদি ইয়াত বহিব লাগিব, খাব মন নাই যদিও বহিব লাগিব, কোনোবাই খাইছে কোনোবাই খোৱা নাই, কিন্তু অকণমান এমুঠি হ'লেও মুখত দিব লাগিব, একেলগে বহি সকলোৱে ইয়াত ঘৰৰ যিখিনি সন্মান যাচিছে সেইখিনি আমি গ্ৰহণ কৰিব লাগিব, এয়া আমাৰ নিয়ম। গতিকে এনেকুৱাটো সুযোগ নাপাওঁৱেই, আমি নিজৰ নিজৰ ভাগে খাওঁ বা এজন দুজনক লগ কৰি হয়তো এখন ঘৰত খাব পাৰোঁ, কিন্তু ইমান কেইজন একেলগে কেতিয়াও লগ পোৱাৰ সুযোগ আমাৰ নিমিলে, এয়াই আমাৰ সুযোগ। গতিকে দুখৰ মাজতো আমি ইয়াতে সুখ বিচাৰি পাওঁ। এয়া বাইদেউ লখিমপুৰৰ পৰা আহিছে, আৰু এয়া ভতিজা ল'ৰা হেৰি মাজুলীত আছিলে ন, আৰু আমি প্ৰিন্স প্ৰিন্স হয় আৰু আউন বুলি মাতোঁ। মই ভবাই নাছিলোঁ আউনী আহিব বুলি, বাইদেউ অনিশ্চয়তাৰ মাজত আছিলে ন, তাৰপিছত লগ পালোঁ ভালেই লাগে, ইয়াতে চবকে লগ পোৱা হৈছে আৰু, নহ'লেনো আৰু চবেই কৰ্ম ব্যস্ত হয় নিজৰ নিজৰ ভাগে ব্যস্ত। আৰু ইফালেও আছে দেই, এফালে কণী যোৱাই যেন লাগিছে দেই, এয়া এফালে মই দূৰৰ পৰা অলপ আগতে চাই আছিলোঁ, তাৰপিছত চিনাকি হোৱা নাই আৰু কোনোদিন আৰু এই লগ পোৱাই নহয় এনেকুৱা হেৰিবিলাকত ভাল লাগে।